কোনে জানিছিল যে আজি মোৰ ভাইটি সম জুবিন গাৰ্গৰ মৃত্যু হ'ব? কোনে জানিছিল? তেখেতে জন্মগ্ৰহণ কৰিছিল 18/11/1972 চনত আৰু মৃত্যু হয় আজি 19/9/2025 চনত। তেখেতে 52 বছৰ বয়সত মৃত্যুবৰণ কৰিলে আৰু এইটো অকাল মৃত্যু বুলি ক'ব লাগিব। তেখেতে ছিংগাপুৰত গৈ মৃত্যুবৰণ কৰিলে। স্কুবা ডাইভিং এক্সিডেণ্ট হৈ মৃত্যুমুখত পৰে। তেখেতৰ বহুত অনুৰাগী আছে। জুবিন ফেন্স ক্লাবৰ বহুত অনুৰাগী তেখেতৰ কাৰণে আজি কান্দি আছে। আজি গোটেই অসমে তেখেতৰ কাৰণে কান্দি আছে। তেখেত এজন সুগায়ক আছিল। তেখেতৰ দেউতাকৰ নাম আছিল মোহিনী মোহন বৰঠাকুৰ আৰু মাকৰ নাম আছিল ইলি বৰঠাকুৰ। তেখেতে গোৱা গীতবিলাক চিৰদিন অমৰ হৈ ৰ'ব আৰু তেখেতে আমাৰ মাজত অমৰ হৈ ৰ'ব। চিৰদিন মৰিও অমৰ হৈ ৰ'ব। তেখেতে হিন্দী, অসমীয়া, বাংলা আৰু বেলেগ বেলেগ ভাষাতো গান গাইছিল। তেখেতে একেৰাহে কম্প'জাৰ, লাইৰিক্স, মিউজিক ডিৰেক্টৰ, তাৰপিছত এক্টৰ, ফিল্ম ডিৰেক্টৰ, স্ক্ৰীন ৰাইটাৰ, পয়েট, কবি ইত্যাদি বহুত গুণ আছিল। বহু জ্ঞানৰ ভঁৰাল আছিল তেখেত। কিন্তু আজি হঠাতে কোনে জানে? তেখেতে জানিছিলনে যে আজি তেখেতৰ মৃত্যু হ'ব? যদি তেখেত জানে তেতিয়াহ'লে তেখেত সেই সাগৰৰ মাজত স্কুবা ডাইভিং কৰিবলৈ নগ'লহেঁতেন। বিধিৰ বিধান, হঠাৎ এক্সিডেণ্ট হ'ব লগা হ'ল আৰু এক্সিডেণ্ট হৈ সেই সাগৰত তেখেতে মৃত্যুবৰণ কৰিলে। এতিয়া ছিংগাপুৰৰ যদিও হস্পিটালত আনিছিলে তেখেতক সংজ্ঞাহীন অৱস্থাত চিকিৎসা কৰিছিলে, কিন্তু তেখেতক জীয়াই তুলিব নোৱাৰিলে। তেখেত চিৰদিনৰ কাৰণে আমাক এৰি আমাক কন্দুৱাই গুচি গ'ল। এই অসমবাসীক কন্দুৱাই গুচি গ'ল। তেখেতৰ গানবিলাক আজিও মনত পৰে আৰু তেখেত মৰাৰ পিছত কোনটো গীত গাব লাগিব, কোনটো গীত বজাব লাগিব সেইটো কৈ গৈছিল। গতিকে আমাৰ অসমত এটা অপূৰণীয় ক্ষতি হ'ল, বহুত ক্ষতি হ'ল। তেখেতে সঁচাই বহুত ধুনীয়া ধুনীয়া গীত গাইছিল। সেই গীতবিলাক বাজি থাকিব। যদিও তেখেত নাথাকে কিন্তু গীতবিলাক বাজি থাকিব আৰু মনত পৰিব তেখেতৰ কথা। তেখেত আচলতে এজন সুগায়ক, অভিনেতা, এজন কবি, পয়েট ইত্যাদি
বহু জ্ঞানৰ ভঁৰাল আছিল তেখেত। আজি আমাক কন্দুৱাই তেখেতে এই পৃথিৱীৰ পৰা চিৰ বিদায় মাগিলে। তেখেত য'তে থাকে তেখেত যেন শান্তিত থাকে, সুখত থাকে, তাকেই কামনা কৰিলোঁ। তাকেই কামনা কৰি মই অশ্ৰু জলেৰে আজি মই তেখেতৰ এই কথাখিনিক মই আজি কৈ মই সামৰিলোঁ, কিন্তু মই ৰাখিব পৰা নাই। মই মোৰ মনটোক ৰাখিব পৰা নাই। তেখেতক ময়ো বহুত ভাল পাইছিলোঁ, তেখেতৰ গীতবিলাক বহুত মই ভাল পাইছিলোঁ, কিন্তু তেখেত আজি গুচি গ'ল। বহুত দুখ লাগিছে মনত, বহুত দুখ লাগিছে, বহুত দুখ লাগিছে মোৰ।